মৰমৰ ছাত্ৰ ছাত্ৰীসকল আমি উদ্যোগী হওঁ অহা পাঠৰ দুই নম্বৰ প্ৰশ্নখিনি আলোচনা কৰিম এজন সফল উদ্যোগী হ'বলৈ কি কি গুণৰ প্ৰয়োজন সফল উদ্যোগী হ'বলৈ কিয় কঠিন উদ্যোগীসকলক প্ৰশিক্ষণ দিবৰ বাবে থকা ভাৰত চৰকাৰৰ সংস্থাটোৰ নাম সম্পূৰ্ণকৈ লিখা বিজিট বিজিতে ছাৰক উদ্যোগী সম্পৰ্কে কি কৈছিলে বৰ্তমান উচ্চ শিক্ষানুষ্ঠান গঠন কৰা উদ্যোগী কোষৰ কাম কি উদ্যোগী গুণসকল ব্যক্তিক কোৱা হয় প্ৰথম অৱস্থাত উদ্যোগীয়ে কি কৰিবলৈ সাজু থাকিব লাগে আপুনি যদি দুখীয়া হৈ জন্ম হৈছে সেয়া আপোনাৰ ভুল নহয় কিন্তু আপুনি যদি দুখীয়া হৈ মৰে সেয়া আপোনাৰ ভুল এইটো কোনজন বিশ্ব বিশ্ববিখ্যাত উদ্যোগী উদ্যোগীৰ উক্তি ইণ্ডিয়ান ইনষ্টিটিউট অফ এণ্টাৰপ্ৰিনাৰশ্বিপ কি উদ্যোগী কোনসকল ব্যক্তিক কোৱা হয় এজন উদ্যোগী হোৱা যিমান সহজ সফল হোৱাটো কিন্তু সিমান সহজ নহয় কথাষাৰ তোমাৰ পাঠৰ আধাৰ বুজাই লিখা ছাত্ৰসকলে কি কি বিষয়ত জ্ঞান লাভ কৰি দেশ সেৱাত ব্ৰতী হ'ব লাগে উদ্যোগী হওঁ অহা পাতৃৰ মূল উদ্দেশ্য কি বিজিতে ছাৰক উদ্যোগী সম্পৰ্কে কি কৈছিলে অসমৰ স্বাস্থ্য খণ্ডত সেৱা আগবঢ়াই কৃতকাৰ্য হোৱা দুজন উদ্যোগীৰ নাম লিখা মই বিফল হোৱা নাই মাত্ৰ বুজিলোঁ যে দহ হেজাৰ ধনে এই কাম নকৰে কথাষাৰ ব্যক্তা কোন আৰু কি প্ৰসংগত কৈছিলে উদ্যোগী হওঁ অহা কৃষক পাতৃত লেখকে কোনটো কাম আটাইতকৈ সহজ আৰু কোনটো কাম আটাইতকৈ কঠিন বুলি কৈছে উল্লেখ কৰিছে লিখকে সফল উদ্যোগী হোৱাটো টান বুলি কিয় কৈছে ওঠৰশ ছসত্তৰ খ্ৰীষ্টাব্দত এজন ডেকাই এটা যন্ত্ৰ উদ্ভাৱন কৰি তেওঁৰ সহায়ৰ হাত আগবঢ়াবলৈ বহুতো লোকৰ কাষ চাপিল যদিও সকলোৱে তেওঁ নিৰাশ কৰিলে কোন ডেকাই কি যন্ত্ৰ উদ্ভাৱন কৰিছিলে অসমৰ ভাগ্য ডেষ্ট্ৰিণী গ্ৰহণৰ ক্ষেত্ৰই আমাৰ ভাগ্যত ডেষ্ট্ৰিনী গ্ৰহণৰ ক্ষেত্ৰত নিৰূপণ নকৰে ই আমাৰ নিজৰ ভিতৰত থাকে কটাষাৰ ব্যক্তাখন কটাষাৰ জৰিয়তে কি বুজাব বিচৰা হৈছে ইনফ'চিছ কোম্পানীৰ প্ৰতিষ্ঠাপক নাৰায়ণমূৰ্তিয়ে প্ৰথম প্ৰতিষ্ঠা কৰা ছপটনিকছ নামৰ কোম্পানীটো কিয় বন্ধ হ'বলগীয়া হয় তমাচালভাই এডিচনে ইলেক্ট্ৰনিক বাল তৈয়াৰ কৰাত বাৰে বাৰে বিফল হৈ কি কৈছিল বৰ্তমান সময় কিহৰ ওপৰত ভিত্তি কৰি গঢ়ি লোৱাৰ সময় বুলি লিখকে উল্লেখ কৰিছে এইটো এটা আশ্ৰিত আৱিষ্কাৰ কিন্তু এইটো কোনে ব্যৱহাৰ কৰিব বা কোনে ল'ব কোনে কি প্ৰসংগত উক্ত কটাশাৰ কৈছিল দেৱজিত ভূঞাৰ দুখন অসমীয়া গ্ৰন্থৰ নাম লিখা দেৱজিত ভূঞাৰ দুখন ইংৰাজী গ্ৰন্থৰ নাম লিখা সফল উদ্যোগী হ'বলৈ কিয় কঠিন কথাষাৰ পাথৰ সহায় বুজাই লিখা স্বাস্থ্য খণ্ডত সেৱা আগবঢ়াই হস্পিটেল খুলি সফল উদ্যোগী হোৱা আমাৰ তিনিগৰাকী ব্যক্তিৰ নাম লিখা মুদ্ৰা ঋণ আঁচনি কি ইয়াৰ পিছত আমাৰ কেইটামান তিনি আৰু চাৰি নম্বৰৰ অহা কুৱেশ্যন আছে ছাত্ৰ ছাত্ৰীসকলক উদ্যোগী হিচাপে মানসিকভাৱে প্ৰস্তুত কৰি ৰাখিবলৈ কি কি কৰিব পৰা যায় উদ্যোগীপুৰুষ সিংহৰ সমান এলেহুৱা কাপোৰখৰ নিচানে শিক্ষকগৰাকীয়ে কিয় এইদৰে কয় ক'লে পাঠৰ সহায় বুজাই লিখা উইলিয়াম শ্বেক্সপিয়ৰৰ এই অক্তিৰ যুক্তিযুক্ত বিশ্লেষণ কৰা এজন উদ্যোগী হোৱা যিমান সহজ সফল হোৱাটো সিমান সহজ নহয় কথাষাৰ পাঠৰ আধাৰ বুজাই লিখা এইখিনিয়ে আছিলে আমাৰ এই উদ্যোগী হোৱা অহা পাঠটোৰ প্ৰশ্ন মূল গোটেই পাঠৰ তলৰ প্ৰশ্ন এক নম্বৰৰ প্ৰশ্ন দুই নম্বৰৰ প্ৰশ্ন তিনি নম্বৰ আৰু চাৰি নম্বৰৰ প্ৰশ্ন এইখিনিৰ ভিতৰতে তোমালোকৰ এইচ এছ এল চি লৈ আহিব আমি এইদৰে পাঠৰ টেষ্ট পেপাৰৰ গোটেই প্ৰশ্নখিনি আলোচনা কৰি যাম তোমালোকে চালে নিশ্চয় উপকৃত হ'বায়েই হাণ্ড্ৰেড পাৰ্চেণ্ট কমন ইয়াৰ পৰাই পৰিব মানে ইয়াৰ পাঠৰ সকলো ভিতৰৰ মাজৰ তলৰ গোটেইখিনি প্ৰশ্ন দি দিয়া হৈছে ছাত্ৰ ছাত্ৰীসকল নতুনকৈ সকলে ছাবস্ক্ৰাইব কৰিবা লগৰ লগত শ্বেয়াৰ কৰিবা আৰু তোমালোকে এটা লাইক কৰিবা থেংক ইউ